নমস্কাৰ বন্ধুসকল, ৱেলকাম টু মাই ইউটিউব চেনেল চিপিকেশ্যন অসম। দিছ ইজ মাই নিউ ব্লগ টু শিলচৰ। শিলচৰ এটা গুহাৰ দৃশ্য আপোনালোকে কাম, গতিকে আপোনালোকে ভিডিঅ'টো একেলগে চাই থাকক আৰু মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰক। ফ্ৰেণ্ডছসকল, আমি বৰ্তমান গুৱাহাটীৰ ভিতৰত যাত্ৰা আৰম্ভ কৰিছোঁ, গতিকে তোমালোকে চাই থাকা গুৱাহাটীৰ সুন্দৰ দৃশ্য। বন্ধুসকল, আপোনালোকে এই ভিডিঅ'টো চাই দিব মানে আনন্দ উপভোগ কৰিলে, তেন্তে কমেণ্ট বক্সত কমেণ্ট কৰি জনাবলৈ নাপাহৰিব। লগতে মোৰ এই চেনেলটো ছাবস্ক্ৰাইব কৰি আহিব আৰু ছাবস্ক্ৰিপশ্যন বক্সৰ কাষতে থকা বেল আইকনটো দিব যাবলৈ নাপাহৰিব, যাতে আপোনালোকে মই আপলোড কৰা নতুন নতুন ভিডিঅ'সমূহ অতি সোনকালে লাভ কৰে। পুনৰ নতুন এটা ভিডিঅ'ৰ সৈতে লগ পোৱাৰ প্ৰতিশ্ৰুতি আজিলৈ বিদায়। জয় আই।